আজি 24 মাৰ্চ 2022 এই দিৱসটো আমি বৰপেটাত বিশ্ব যক্ষ্মা দিৱস হিচাপে পালন কৰি আছোঁ। এইটো গোটেই পৃথিৱীতে হৈ আছে, আজি নতুন দিল্লীতো হৈছে আৰু অইন বছৰৰ দৰে এইবাৰো আমি জনিয়াত মানে এই দিৱসটো পাতাৰ কাৰণে আমি আগভাগ লৈছিলোঁ। আমাৰ যিখিনি মানে হেৰি আছে, পিছপৰা ঠাই আছে, আমাৰ এটা ইনষ্ট্ৰাকশ্যন আহিছিলে যিবিলাক মানে গাঁও অঞ্চলত তেওঁলোকক মানে সজাগতা দিব লাগে, এৱাৰনেছ বিনি লৈ, সেইকাৰণে আমি এই জনিয়া অঞ্চলত মানে এই আজি বিশ্ব দিৱসটো উদযাপন কৰাৰ কাৰণে মনস্থ কৰিছিলোঁ। বৰপেটাৰ যক্ষ্মা হওক, আমাৰ যিটো টাৰ্গেট আছিলে আমাৰ 2021 জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে আমাৰ 19 টাৰ্গেট আছিলে, তাৰে ভিতৰত আমি 1200 আমি এচিভ কৰিব পাৰিছোঁ, এৰাউণ্ড মানে 62%। আৰু মানে যিহেতু আমাৰ কৰোণাৰ কাৰণে যোৱা দুবছৰ আমি মানে আমি ঠিকমতে আমি কৰিব পৰা নাছিলোঁ, কাৰণ আমাৰ এলটিবিলাকত চব কৰোণাত ব্যস্ত আছিল, গতিকে লকডাউন আছিলে, সেইকাৰণে আমি তৎসত্ত্বেও কিন্তু আমাৰ প্ৰাইভেটত অলপ কেছ বাঢ়িছিলে, প্ৰাইভেটত মোৰ দেন 1.6% হৈছিলে, আমাৰ মানে পাব্লিকত 62% মানে এচিভ কৰিব পাৰিছোঁ। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত, এই ঠিকনাত যোগাযোগ কৰক